bag par ho gol ami ami mane herai thakilu hey guys welcome back to my youtube channel nirun kevala to aji ami ahi asu kunai rupai obaranno to sak mur log ase kiwa ta koi iaro channel ase pathopotim bora description er link thakibo olop heri koribo aru support koribo aru kiwa ta koi diaru de video ta sabo bhal lagibo olop mane interesting time hobo olop unik hobo mane olop adventure hobo olop adventure vlog mane asul hobo ami rastao sinao bhalke video skip na korake sabo skip na korake khekolike sabo aru sai jabo video khekolike sai jabo sabe pula army camp bilak ase pula kamando kibata kamando cobra kamando ne para kamando kibata thake ari pula camp ase hey guys kwaji vlog tu adventure hobo goi ase ami e paisil lama camp usake ta camp ase aru ekhane to pula army area hoy halo restiket ya halo video mana sih baru pari video mana boh? Aji blog tuh buat adventure mana? Tamam adventure. Kamar lama yang portir. Lalu foto di আমি আই পাই গলো কোনাই রূপাই ওয়াইল্ডলাইফ সেনচুরি কোনাই পা অভয়ন এখন ইফালি যায় এটো রাস্তা এই ফালি যাব লাগে নেকেনকে এ আমি কোনাই রূপাই ভিতর সোমাই গলো লগত গৈ আছে আকফালে রাস্তা সব রাস্তা পুরো জঙ্গল মঙ্গল বড় তো আজি ব্লক বহুত অ্যাডভেঞ্চার হবো লগত গল আগত পাই গল লগত গৈ মই অলপ ক্যামেরা সিমেরা মিলাতে এখন টাইম লাগিল এখানে এখন পাছরে গল হি মোক সাব আইছে আইছিন না এইটো Kira hati kita sama mas ya. Hati kita aneh dikhat. Sama mas ya sir. Bola bola. Halo asta asta nih. Halo asta ya, halo jahat. ডেঞ্জাৰ ৰাস্তা একদম একে হল মোৰ কোবাতে সোমালো হি বেগটো চাই চাই বোলে বেগটো এতিয়ালৈকে দুবাৰ পৰিলে এবাৰ আৰ্মিয়া পাই দিলে বেগটো আমি এতিয়া পুৰা অৰণ্যৰ ভিতৰত সোমাই গলো চাই লওক গরম আর তামাম গরম গরমের অবস্থা বেয়া হয়ে গেছে যেন তেন আছো আর গরম মাত্র আমার আছে এফাল দা বাগ পার হয়ে গল আমি ক্যামেরা উলিয়া উলিয়া মানে বাঘ তো কেনিবা পালে এই তো লগটা গৈছে বিছর উছাই ওই বেশি উছানা যাবা খাই দিব এই মাত্র মানে উছ আমি পাও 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 একদম ক্যামেরা উলিয়া মানে বাঘ এফালে দৌড়ি এফালে গেছি গল
আমি অলপ হাল্লা কৰি লষ্ট কৰি আহিছিল তো ই মানে ভয় খালে সগা ইফালৰ জংঘল পুৰা স্পিড লাই ইফালে পৰালে গৈ আমি এখন জংঘল পাৰ হৈ আইলো ইফালে এখন জংঘল পাৰ হৈ আছে এতিয়া আমি তে হাই ইফালে যাবলে সাম এখন নদী আছে নদীখন পাৰ হৈ ইফালে এখন জংঘললৈ যাবলে সাম আৰি এ আমি এটা পুৰা খুমাই গৈছো আৰু কোনাৰ পৰা অভয়ন ভিতৰত এখন সৰু নহয় বহুত ডাঙৰ কিন্তু আপোনাৰ 220 বৰ্গ কিলোমিটাৰ আছে ইয়াত ইমান সৰু নহয় কোনোবা যদি আহে আহিব বিচাৰে আমি এটা গৈ আছো আৰু এইফালে ভিতৰত সোমালোঁ এখন জংঘল দুখন জংঘল পাৰ কৰিলোঁ আৰু এখন জংঘলত সোমাম বুলি ভাবি আছোঁ তাৰ ভিতৰত বহুত এডভেঞ্চাৰ হ'ব বস্তুবিলাক মানে ইউনিক হ'ব অলপ আমি এতিয়া ইয়াত মেইন জংঘলখনৰ ভিতৰত সোমালোঁ মেইন জংঘলখনৰ ভিতৰত সোমোৱাৰ পাছত অলপ এনেই খালী জেগা অকণ পাইছোঁ এইফালে ছাইডত আৰু ভিতৰত এইটো মোৰ কেমেৰা যোনখিনি দেখিছে কিন্তু পুৰা ডাঙৰ জংঘল এইফালে পাছত আমি এতিয়া বহুত টাইম হ'ল কিবা কিবি বহুত দেখা পালোঁ ভিডিঅ' কৰিব কিন্তু পাহৰি থাকিলোঁ কি কি বস্তু আমিয়ে চিনি নাপাওঁ বহুত কিবা কিবি বস্তু চিনি নোপোৱা বস্তু তাৰপিছত এতিয়া পুৰা ভিতৰত সোমাইছোঁ আৰু ভিতৰত আৰু সোমাই গৈ দেখাই আছোঁ হওক জংঘলৰ ভিতৰত ডাঙৰ জংঘলত গছ চাল চাওক কিমান ডাঙৰ গছ লতা চাওক ওপৰলৈকে দেখাইছোঁ কিমান ওপৰলৈকে আছে পুৰা জংঘলৰ ভিতৰত আছোঁ এতিয়া আমি তাম জংঘলৰ ভিতৰত এইফালে সৰু ৰাস্তা এটা আছে এইফালে যাব পাৰি এই গৰমত আমি ইমান ধুনীয়াকৈ ইমান এনেকুৱা এটা পৰিৱেশত আছোঁ মাত শুনক না জীৱ জন্তুৰ কি মাত আৰু এইটো ঠাণ্ডা এইটো ধুনীয়া নেচাৰেলি হাৱা লাগিছে আমাৰ গাত কিমান ধুনীয়া লাগিছে আৰু মাতটো এবাৰ শুনক কুকুৰা মাত শুনিছে তো আমি এনেকৈ ব্লগ বনাই বনাই আহি থাকোঁতে আহি থাকোঁতে আমাৰ অলপ অৱস্থা বেয়াই হৈ গ'ল কি হ'ল মানে হেৰাই থাকিলোঁ বুলি ক'ব পাৰি মানে আমি মানে হেৰাই থাকিলোঁ ইমান ভিতৰত সোমাইলোঁ সোমাই মানে ভিডিঅ'ত ইমানকৈ দেখুওৱা নাই যিমানখিনি সোমাই আহিলোঁ ইমান ভিতৰত সোমাই আহিলোঁ মানে সোমাই আহি বস্তু চাই চাই ভাল লাগি লাগি আহি থাকোঁতে আহি থাকোঁতে এনেকৈ হেৰাই থাকিলোঁ এতিয়া ক'ত পালোঁ ক'ত নাই আমি এখন পৰা ইফালে গ'লোঁ ৰাস্তা নাপাওঁ ইফালে গ'লোঁ ৰাস্তা নাপাওঁ তো আজি এইটো ব্লগটো এইখনতে শেষ কৰিছোঁ এইটো ব্লগ ইয়াতে শেষ হৈছে এতিয়া অলপ কিবা কিবি ফ্ৰেছ হ'লে অলপ মাথাটো ঠাণ্ডা কৰি লওঁ নেক্সট এপিছ'ডত আপোনালোকে চাব নেক্সট পাৰ্টত পাৰ্ট টু এইটো পাৰ্ট ওৱান পাৰ্ট টু চাব পাৰিব আমি কেনেকৈ ইয়াৰ পৰা ওলালোঁ ক'ত গ'লোঁ আৰু কি কি খালোঁ এতিয়া আমি অলপ নেক্সট এপিছ'ডত দেখাওঁ এইটো এপিছ'ডত ইমান হয়তো ভাল নাপাব পাৰে বা ভাল পাব পাৰে তেতিয়া গম নাপাওঁ কিন্তু আমিতো বহুত ভাল পালোঁ কাৰণ ইমান বস্তু দেখাবলৈ নেদেখা নেদেখা বহুত কিবা কিবি জীৱ জন্তু দেখাবলৈ সেইবিলাক জীৱ জন্তু ধৰক নামো নাজানো ভালকৈ কিবা কিবি আৰু এতিয়া আমাৰ অলপ ভাগৰ লাগিছে বহুত ভাগৰ লাগিলে তো এইটো ভিডিঅ' ইয়াতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আৰু চেনেল যদি নতুনকৈ আহিছে কোনোবাই যদি মোৰ ভিডিঅ' নতুনকৈ ফাৰ্ষ্ট টাইম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু তো আজিলৈ ইয়াতে ভিডিঅ'টো শেষ কৰিছোঁ।